আপুনি হোৱাটছআপ ব্যৱহাৰ কৰে নেকি? যদি আপুনি হোৱাটছআপ ব্যৱহাৰ কৰে তেনেহ'লে এই ভিডিঅ'টো আজি আপোনাৰ বাবে। হেল্ল' ফ্ৰেণ্ডছ, মই অজিত বৰ্মন, আপোনালোকে চাইছে টেকনিকেল চেনেল উত্তম আইডিয়া। আজিৰ এই ভিডিঅ'টোত মই ক'বলৈ ওলাইছোঁ যে এটা মোবাইলতে দুটা হোৱাটছআপ আপুনি কেনেকৈ চলাব। তো বহুতৰ এটা সমস্যা হয় যে তেওঁ দুটা হোৱাটছআপ ব্যৱহাৰ কৰিব লগা হয়, কিন্তু তেওঁৰ মোবাইল থাকে এটা, দুটা নম্বৰত তেওঁ কেনেকৈ এটা হোৱাটছআপত কেনেকৈ এটা মোবাইলতে আপুনি দুটা নম্বৰত কেনেকৈ দুটা হোৱাটছআপ চলাব পাৰিব, সেই বিষয়ে মই আজি এই ভিডিঅ'টো ক'বলৈ ওলাইছোঁ। তো ভিডিঅ'টোত আৰম্ভণি কৰা সকলোকে স্কিপ নকৰাকৈ চাই থাকিব, তেতিয়া আপুনি নিশ্চয়কৈ আপুনি এটা মোবাইলত দুটা হোৱাটছআপ ব্যৱহাৰ কৰিব পাৰিব। কোনো ধৰণৰ থাৰ্ড পাৰ্টি এপ্লিকেশ্যন ব্যৱহাৰ নকৰাকৈয়ে এই এটা মোবাইলতে দুটা হোৱাটছআপ অতি সুন্দৰকৈ চলাব পাৰিব। তো বন্ধুসকল, এই বিষয়ে জানিবলৈ হ'লে আহক তেতিয়াহ'লে মোৰ মোবাইলৰ স্ক্ৰীনলৈ। বন্ধুসকল, প্ৰথমতে মোৰ মোবাইলৰ স্ক্ৰীনত চাই লওক। ইয়াতে মাত্ৰ এটাই হোৱাটছআপ বৰ্তমান ইনষ্টল কৰা আছে। ইয়াত চাওক ভালদৰে এটা হোৱাটছআপ ইনষ্টল আছে। গতিকে দুটা হোৱাটছআপ পাবলৈ হ'লে আপুনি প্ৰথমতে আহক ছেটিংছত অহাৰ পিছতে আপুনি স্ক্ৰল ডাউন কৰি তলৰ ফালে আহক। তলৰ ফালে আহিলে দেখিব এডভান্স ফিচাৰ। এইটো বেলেগ বেলেগ মোবাইলত বেলেগ ধৰণত থাকিব পাৰে, কিন্তু আপুনি আহিব লাগিব এডভান্স ফিচাৰত। এডভান্স ফিচাৰত প্ৰেছ কৰি দিয়ক। দিয়াৰ লগে লগে আপোনাৰ এনেকুৱা ইণ্টাৰফেচ আহিব। আপুনি অকণমান তলৰ ফালে আহিলে দেখিব যে ডুৱেল মেছেঞ্জাৰ। এই ডুৱেল মেছেঞ্জাৰত প্ৰেছ কৰি দিয়ক। ইয়াতে দেখিব হোৱাটছআপ, ফেচবুক। যিহেতু আপোনাক দুটা হোৱাটছআপ লাগে, আপুনি ইয়াৰ হোৱাটছআপৰ বটামটো অন কৰি দিয়ক। ইয়াতে ইনষ্টল বুলি আহিব, ইনষ্টল কৰি দিয়ক। তো দেখিলে আপোনাৰ ছেটিংছৰ কাম হৈ গ'ল। অতি সহজ প্ৰচেছ। এতিয়া বেক কৰি দিয়ক। বেক কৰি দিয়াৰ পিছত আপুনি পুনৰ মোবাইলৰ স্ক্ৰীনলৈ আহক। তো এই চাওক বন্ধুসকল, প্ৰথমতে মোৰ মোবাইলৰ স্ক্ৰীনত আপুনি দেখিছিলে এটা হোৱাটছআপ, এইটো হোৱাটছআপ দেখিছিলে। তো এতিয়া চাওক আপোনাৰ দুটা হোৱাটছআপ আহি গৈছে। ইয়াতে আন এটা হোৱাটছআপ আহি গৈছে। তো এই হোৱাটছআপটো প্ৰেছ কৰি দিয়ক। প্ৰেছ কৰি দিয়াৰ লগে লগে দেখিব এই ধৰণত আপুনি ইয়াতে এটা আপোনাৰ অন্য মোবাইল নাম্বাৰ এড কৰি কিনে এইটো হোৱাটছআপ আপুনি অ'পেন কৰি ল'ব পাৰে। তো বন্ধুসকল, অতি সহজ প্ৰচেছ। এনেধৰণত আপুনি এটা মোবাইলতে দুটা হোৱাটছআপ চলাব পাৰে। অতি সহজ প্ৰচেছ, অতি সুন্দৰ প্ৰচেছ। তো আজিলৈ বন্ধুসকল ইমানেই। আৰু এনেধৰণৰ নতুন ভিডিঅ' চাব যদি বিচাৰে তেনেহ'লে এই ভিডিঅ'টো লাইক কৰিব। উত্তম আইডিয়া নামৰ যিটো চেনেল, এইটো ছাবস্ক্ৰাইব কৰিব। আজিলৈ ইমানেই। ধন্যবাদ।